देश नतुनक करोना आक्रांत संख्या क्रमा ह्रास पासे विगत चौबीस घंटा समग्र देशते छहजार नतुनक आक्रांत कोविड नाइन्टीन आन राजधानी दिल्ली एहजार पंचानब्बे आक्रांत विगत चौबीस घंटा मृत्यु छयक व्यक्ति एक देश 9213 जन लोक करोना आक्रांत सुस्थ हो उठिछे। पंजाबर प्राक्तन मुख्यमंत्री तथा शिरोमणि अकाली दलर प्रतिष्ठाता प्रकाश सिंह बादलर मृत्यु হৈছে। মৃত্যুর সময়ত বাদলৰ বয়স আছিল 95 বছৰ। মহলীর এখন ব্যক্তিগত চিকিৎসালয়ত মৃত্যু হৈছে বাদলৰ আৰু বিগত কিছুদিন ধৰি শ্বাস প্ৰশ্বাসজনিত ৰোগত ভুগি আছিল প্ৰাক্তন মুখ্যমন্ত্ৰী গৰাকী। পাঁচবাৰকৈ মুখ্যমন্ত্ৰী হিচাপে অভিলেখ গঢ়া বাদলে এবাৰ লোকসভাৰ সাংসদ হিচাপে নিৰ্বাচিত হৈ কম সময়ৰ বাবে কেন্দ্ৰীয় কৃষি মন্ত্ৰীৰ দায়িত্ব গ্ৰহণ কৰিছিল। দুহেজাৰ চৌবিশত আমেরিকার রাষ্ট্রপতি নির্বাচনত পুনৰ প্রতিদ্বন্দ্বিতা করব জো বাইডেনে। বাইডেনে আনুষ্ঠানিকভাবে ঘোষণা করেছে এই কথা, অর্থাৎ আগন্তক রাষ্ট্রপতি নির্বাচনত পুনৰ ট্রাম্প আৰু বাইডেনৰ যুঁজৰ সম্ভাৱনা প্ৰকট হৈ উঠিছে।